চাৰি বছৰে বিনা দুখে সজ্জাগত এজন যুৱক। খবৰ লবলৈও যেন আহৰি নাই চৰকাৰী বিষয়া কৰ্মচাৰীৰ। 2018 চনৰ পৰা সজ্জাগত এজন চাহ শ্ৰমিক। কোন সেইজন? পৰিয়ালটোৰ একমাত্ৰ যুৱক, মৰি মৰি জীয়াই আছে নেকি সেইজন চাহ শ্ৰমিক? হয়, চাহ শ্ৰমিকসকলৰ বাবে চৰকাৰৰ এক অভিলাষী আঁচনি আছিল চাহ শ্ৰমিক ধন পুৰস্কাৰ যোজনা। আৰু চাহ শ্ৰমিক ধন পুৰস্কাৰ যোজনাৰ শুভাৰম্ভণি অনুষ্ঠানলৈ আহিছিল প্ৰতিখন চাহ বাগিচাৰ শ্ৰমিকসকল। সেই অনুষ্ঠানতেই আহিছিল দুৰ্ভগীয়া প্ৰহ্লাদ টচুকীয়া। গোলাঘাট জিলাৰ আটবাৰী চাহ বাগিচাৰ সেইজন প্ৰহ্লাদ টচুকীয়া। কলাক্ষেত্ৰত অনুষ্ঠিত হোৱা এই অনুষ্ঠান পোৱাৰ পূৰ্বেই দুৰ্ঘটনাত পতিত হৈছিল এখন বাহন, আৰু সেই বাহনখনতেই আছিল প্ৰহ্লাদ। দুৰ্ঘটনাত পতিত হৈ কোনোমতে প্ৰাণ ৰক্ষা পৰিছিল যুৱকজনৰ, কিন্তু বৰ্তমান সময়ত যেন জীয়াই থাকিও মৃত যুৱকজন। পৰিয়ালক পোহপাল দিয়া দূৰৰ কথা, তাৰ পৰিৱৰ্তে নিজেই যেন আছে পুত্ৰ আৰু পত্নীৰ বোজা হৈ, কাৰণ কৰ্ম কৰাটো দূৰৰ কথা। বিছনাত কেৱল চকুলো টুকি জীয়াই আছে প্ৰহ্লাদ টচুকীয়া। 4টা বছৰে বিছনাত পৰি একমাত্ৰ সন্তানৰ মুখখন চায়ে যেন জীয়াই ৰৈছে প্ৰহ্লাদ টচুকীয়া। 4টা বছৰে কেৱল সুস্থ হোৱাৰ আশাত দুচকু উজ্জ্বল কৰি বিছনাখনক সাক্ষী কৰিয়েই জীয়াই আছে এইজন দুৰ্ভগীয়া প্ৰহ্লাদ। তথাপিও বুকুত সাহস লৈ মৃত্যুৰে যুঁজিও আজিও কিন্তু হাঁহি হাঁহিয়ে জীয়াই থকাৰ হেঁপাহত চৰকাৰ মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ বুলি সৰ্বজন বিদিত সৰুপথাৰ সমষ্টিৰ স্থানীয় বিধায়ক বিশ্বজিৎ ফুকন তথা মুখ্যমন্ত্ৰীলৈ কাতৰ আহ্বান যুৱকজনৰ। উপযুক্ত চিকিৎসাৰ বাবে ব্যৱস্থা কৰি মোক জীয়াই থকাৰ বাবে সুবিধা কৰি দিয়ক। বাগিচাই কৰে, চৰকাৰে সহায় কৰা নাই, আৰু চৰকাৰৰ মানুহ যেনিবা মোৰ ইয়ালে অহা নাই, আৰু তেনেকে সা সুবিধা মই পোৱা নাই চৰকাৰৰ। 2018 চনৰ পৰা আপুনি বিচনাতেই আছোঁ, এনেকেই বিচনাতেই আছোঁ। হয়, তাৰপিছত একো সা সুবিধা মানে খোজকাঢ়িব নোৱাৰোঁ মই, এনেকেই আৰু দাঙি মেলি আৰু নিয়ে দাঙি মেলি চব শৌচ পেচাব চব এনেকেই আৰু হয় পইচাৰে সৈতে। সেইবাবে আৰু অনুৰোধ কৰিছোঁ যদি আপোনালোকৰ দ্বাৰাই চৰকাৰে কিবা সুবিধা কৰিলে মই চিকিৎসাটো হ'ব পাৰিম আৰু। জীয়াই থকাৰ দুৰ্বাৰ হেঁপাহ প্ৰহ্লাদৰ, এতিয়া কেৱল একমাত্ৰ ভৰসা চৰকাৰৰ ওপৰত। নুমলীগড়ৰ পৰা অৰূপ পূজাৰীৰ ৰিপৰ্ট, ইশান নিউজ।